কবিতাবোৰ কবিতাবোৰ সাৱধানে পঢ়িবা। মকৰা জালৰ অদৃশ্য সূতাৰ দৰে ই তোমাৰ মুখত মেৰিয়াই ধৰিব। প্ৰাচীন গুহাৰ দৰে তোমাৰ চকুত ধুমায়িত ছায়া পেলাব। তোমাৰ অতীতৰ ঋতুবোৰ, তোমাৰ শেৱালি তলৰ মৃত সন্ধ্যাবোৰ তোমাক ঘূৰাই দিব। পাহৰণিৰ আঙুলিৰ দৰে ই তোমাৰ চুলিৰ কথা ক'ব। তোমাৰ নোমবোৰৰ, তোমাৰ শৰীৰৰ নিজস্ব গোন্ধৰ ৰহস্যৰ কথা ক'ব। বৰষুণৰ তলেৰে ই তোমাক লৈ যাব নঙঠা পানীৰ কাষলৈ, শিলবোৰৰ গুঞ্জনৰ জোপোহালৈ। তোমাৰ প্ৰিয়জনৰ বুকুলৈ ই সেউজীয়া লতাৰ সাঁকো সাজি দিব। কবিতাবোৰ সাৱধানে পঢ়িবা। ই পাপৰ স্পীকাৰ উক্তি, ই মাটিৰ তলৰ আন্ধাৰৰ জিলিকনি, মৰিশালিৰ এচাটি বতাহ, এটা প্ৰাচীন পুখুৰীৰ নিস্তব্ধ পানী। এখন ৰুমাল, এখন পতাকা, এপাহি নিয়ৰ সিক্ত ফুল, তোমাৰ বুকুত থোৰ মেলা জোনাক, 100টা তৰাৰে গোঠা এধাৰী মালা। ই বিষাদৰ এখন শয্যা, ই তোমাৰ ঠেটুৱাই লগা শীতত এটুকুৰা পোৰা মঙহ আৰু উত্তাপ আলিংগন। ই তোমাৰ সপোনবোৰৰ কঢ়িয়াই ফুৰা এখন চিতা। ই অস্ত্ৰ নহয়, যুঁজাৰু বিমান নহয়, ই সেউজীয়া ট্ৰেফিক লাইট, চৰাইৰ ডেউকা, মেঘৰ সমদল। ই তেজৰ এখন দুৱাৰ, তোমাৰ ঘৰৰ দুৱাৰখনৰ নিচিনা নহয় যে তুমি সহজে সোমাই আহিব পাৰা। ই ৰহস্যময় এখন পথাৰ, ই তোমাৰ অজস্ৰ শুৱনি কোঠাৰ বাবে জামু বৰণীয়া এটা নিদ্ৰা।